নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ অসমত পৰিছে সাগৰীয় ঘূৰ্ণী ৰিমলৰ ব্যাপক প্ৰভাৱ দেওবাৰে নিশাৰ পৰা ৰাজ্যত বলিছে প্ৰচণ্ড ধুমুহা বলিছে আহিছে বৰষুণ ধুমুহাৰ ফলত ব্ৰহ্মপুত্ৰত উঠিছে প্ৰচণ্ড ঢৌ প্ৰচণ্ড ধুমুহাই কোবাই গৈছে ব্ৰহ্মপুত্ৰৰ দুই পাৰ সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱত গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ কৰি দিয়া হৈছে জল পৰিবহণ সেৱা প্ৰতিকূল বতৰৰ বাবে ফেৰী তথা জাহাজ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ব্ৰহ্মপুত্ৰ গুৱাহাটী পাণবজাৰত থকা কটন বিশ্ববিদ্যালয়ত পদাৰ্থ বিজ্ঞান বিভাগৰ সন্মুখত বাগৰি পৰিল এজোপা বহু পুৰণি জৰি গছ অঞ্চলটোৰ চিনাকি গছ হৈ পৰা বৃহৎ গছজোপা বাগৰি পৰাৰ ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে কটন কলেজিয়েট বিদ্যালয় পথ গছজোপা বাগৰি পৰাৰ পাছৰে পৰা অঞ্চলটোত বিদ্যুৎ যোগান ব্যাহত দুদৈত সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱ প্ৰচণ্ড ধুমুহাত নিশা উভালি পৰিল এডাল অতি পুৰণি প্ৰকাণ্ড গছ ধুমুহাত গছ বাগৰি ক্ষতিসাধন হৈছে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে অন্য বাসগৃহ আৰু পকীবেৰৰ দুত নৈ খেলাৰাম মন্দিৰত থকা বটগছ উভলি পৰাৰ ফলত সম্পূৰ্ণ বন্ধ হৈ পৰিছে পথটো ঢেকিয়াজুলি ছেণ্ট উৰচলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশদ্বাৰত অঘটন ধুমুহাত স্কুল বাছৰ ওপৰত গছ বাগৰি পৰাত আহত হয় বহু শিক্ষাৰ্থী শোণিতপুৰৰ প্ৰশাসনৰ হেমাহিৰ ফলত ভয়ংকৰ ঘটনা ৰিমলৰ প্ৰভাৱত ৰাজ্যত দেওবাৰে নিশাৰ পৰা অব্যাহত আছে ধুমুহা বৰষুণ প্ৰতিকূল বতৰৰ বাবে মঙলবাৰে মহানগৰীত বন্ধ ঘোষণা কৰিছে কেইবাখনো ব্যক্তিগত বিদ্যালয় কিন্তু শিক্ষাৰ্থী জীৱনৰ লগত হেতালি খেলি খোলা ৰাখিছে চৰকাৰী বিদ্যালয়ৰ লগতে অধিকাংশ ব্যক্তিগত বিদ্যালয়ো বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতো শিক্ষা বিভাগে পাঠদানৰ সময় সলনি কৰিয়ে সামৰিলে দায়িত্ব প্ৰতিকূল বতৰৰ ফলতো কামৰূপ মহানগৰ প্ৰশাসনে ঘোষণা নকৰিলে শিক্ষানুষ্ঠান বন্ধৰ প্ৰচণ্ড ধুমুহাৰ মাজতে মৰণত শৰণ দি বিদ্যালয়লৈ যাব লগা হৈছে শিক্ষাৰ্থীসকল মঙলবাৰে কেইবাখনো স্কুল বন্ধ ঘোষণা কৰে বিদ্যালয় কৰ্তৃপক্ষ অসম জাতীয় বিদ্যালয় হলিচাইল ডন বস্কো আনন্দ একাডেমী বন্ধ ঘোষণা কৰিছে পুৱাই শিক্ষাৰ্থী অভিভাৱকলৈ মেছেজযোগে সদৰি কৰিছে বিদ্যালয় কৰ্তৃপক্ষই নগাঁৱৰ চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় বন্ধ সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱৰ বাবে মঙলবাৰে নগাঁৱত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহ সাৱধানতা অৱলম্বন কৰি বিদ্যালয় পাঠদান বাতিল কৰা হৈছে নগাঁও জিলা আয়ুক্তই জাৰি কৰিছে নিৰ্দেশনা মৰিগাঁৱতো প্ৰতিকূল বতৰৰ বাবে সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে সাগৰীয় ঘূৰ্ণী ধুমুহা ৰিমলৰ বাবে মঙলবাৰে জিলা প্ৰশাসনে বিদ্যালয়সমূহলৈ জাৰি কৰিছে নিৰ্দেশনা মৰিগাঁৱত দীঘলবৰীত ধুমুহাত গছ পৰি এজন ছাত্ৰৰ মৃত্যু হৈছে কলেজলৈ গৈ থকা অৱস্থাত অটোৰ ওপৰত গছ বাগৰি ছাত্ৰৰ কোৰত মৃত্যু হৈছে মৃত ছাত্ৰজন গুৰুকুল মহাবিদ্যালয়ৰ কৌশিক আম্ফি মৃত কৌশিক আম্ফিৰ ঘৰ হৈছে ধূপগুৰিত সাগৰীয় ঘূৰ্ণী ধুমুহা ৰিমলৰ প্ৰভাৱত নগাঁও জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানত বাগৰি পৰিছে এজোপা প্ৰকাণ্ড গছ প্ৰশিক্ষণ প্ৰতিষ্ঠানখনৰ ছাত্ৰী নিবাসত বাগৰিল গছজোপা জিলাখনৰ বহু ঠাইত ধুমুহাৰ ফলত বহু পৰিয়ালৰ ঘৰ দুৱাৰ বিধ্বস্ত হৈ পৰিছে সমগ্ৰ জিলাখনতে বন্ধ ৰখা হৈছে শৈক্ষিক প্ৰতিষ্ঠান প্ৰাকৃতিক দুৰ্যোগৰ আশংকাত নদীদ্বীপ মাজুলীত ফেৰী চলাচল বন্ধ প্ৰতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি সাময়িকভাৱে স্থগিত ৰখা হৈছে কমলাবাৰী নিমাতী ফেৰী সেৱা গুটিয়া নাও চলাচলতো নিষেধাজ্ঞা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ মাজুলীৰ ব্ৰহ্মপুত্ৰ আৰু উপনৈত মাছ ধৰাত নিষেধাজ্ঞা শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰলৈ মাজুলীত ফেৰী সেৱা বন্ধ ৰখাৰ বিবেচনা কৰিবলৈ নিৰ্দেশ দিছে মাজুলী জিলা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বিভাগে সাগৰীয় ঘূৰ্ণীৰ ৰিমলক লৈ নদীদ্বীপ মাজুলীত জিলা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বিভাগে জাৰি কৰিছে জৰুৰী নিৰ্দেশনা উত্তৰ গুৱাহাটীত ধুমুহাৰ তাণ্ডৱ সোমবাৰে নিশাৰে পৰা অহা কিনকিনীয়া বৰষুণ আৰু ধুমুহাৰ ফলত ৰাজপথত উভালি পৰিল এজোপা প্ৰকাণ্ড গছ ৰংমহল আৰু মধ্যম খণ্ডত গছ উভালি ব্যাহত হৈ পৰিছে এতিয়া যাতায়াত কেইবাটাও পৰিয়ালৰ বাসগৃহৰ ওপৰত গছ বাগৰি হৈছে বিস্তৰ ক্ষতিসাধন মিজোৰামৰ মেলথুমত সংঘটিত ভয়ংকৰ ভূমিস্খলনত এজনৰ মৃত্যু হৈছে বহুকেইজন লোকাবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে খহি পৰা মাটিৰ মাজৰ পৰা উদ্ধাৰ লোকজনৰ মৃতদেহ ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি মিজোৰামত কেইবাদিনো ধৰি ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত হৈছে ভূমিস্খলন ৰাজ্যখনৰ কেইবা স্থানতো হৈছে ভূমিস্খলন এই ভূমিস্খলনত কেইবাটাও বাসগৃহ আৰু বাহনৰ ক্ষতিসাধন হৈছে উদ্ধাৰ অভিযানত বাধাৰ সৃষ্টি কৰিছে বৰষুণ গোলাঘাটৰ এৰেঙাপাৰাত ড্ৰাগছৰ বিৰুদ্ধে চলিছে অভিযান সোমবাৰে নিশা এখন বলেৰ' পিক আপ বাহনৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত দুই সৰবৰাহকাৰীৰ পৰা 10 লাখ টকাৰ ড্ৰাগছ জব্দ ধৃত দুইৰে নাম হাফিজুল ইছলাম আৰু চহৰ আলী শাওনৰ পথাৰত কৃষকলৈ আহাৰ বতৰা কঢ়িয়াই আনিছে চৰাইদেউৰ এগৰাকী যুৱ উদ্ভাৱকে পথাৰত দৈমলা ডাইটছ নামৰ আলি দিয়া যন্ত্ৰটো উদ্ভাৱন কৰি এতিয়া চৰ্চালৈ আহিছে চৰাইদেউ এঙেৰাৰ মৃদুপৱন সন্দিকৈ নামৰ উদ্ভাৱকগৰাকী দিল্লী বাৰাণসী বিমানত বোমা আতংক জৰুৰীকালীনভাৱে খালী কৰোৱা অহা বিমানখন দিল্লীৰ পৰা উৰণৰ পূৰ্বে বিমানত বোমা থকাৰ খবৰে সৃষ্টি কৰে হাহাকাৰ পৰিস্থিতি ইণ্ডিগ'ৰ 6E2211 নম্বৰৰ বিমানখনত মঙলবাৰে পুৱাই সংঘটিত হৈছে এই ঘটনা ধিং আৰক্ষী জালত ড্ৰাগছ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী দীপজ্যোতি নাথ ধিঙৰ ভকত গাঁৱৰ আৰক্ষীৰ অভিযান আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ ভৰ্তি 23টা কণ্টেইনাৰ দবকাৰ ভেলগুৰি নেপালী খুঁটিত ৰাজ্যৰ ৰোষত ড্ৰাগছ সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰী নগাঁৱৰ ৰাঙলুৰ ফাৰুক আহমেদ
ফলাই হাৰিল আন এটা সৰ্বাহকাৰী ৰাইজে আৰক্ষীক সমজালে ফাৰুকক হোজাইত বিদ্যুৎপৃষ্ট হয় শক্তি বিভাগৰ কৰ্মচাৰীৰ মৃত্যু কান্ধুৰা অঞ্চলত কৰ্তব্যৰত অৱস্থাত মৃত্যু হৈছে সানু দাস নামৰ কৰ্মচাৰীজনৰ কপাহবাৰী অঞ্চলত বিদ্যুৎপৃষ্ট হয় আহত হৈছে এজন কৰ্মচাৰী আজিও উদ্ধাৰ নহল লিডুৰ কয়লাখনিত মৃত্যু হোৱা তিনি শ্ৰমিকৰ মৃতদেহ প্ৰতিকূল বতৰৰ বাবে স্থবিৰ হৈ পৰিছে প্ৰশাসনৰ উদ্ধাৰ অভিযান অবৈধ কয়লাখনিত ৰেড হোল মাইনিং কৰি থকাৰ সময়তে মৃত্যু হৈছিল তিনি শ্ৰমিকৰ মধ্যপ্ৰাচ্যৰ দেশ ওমানৰ পৰা দবকাৰ মিকিৰাতি নাহৰ গাঁৱৰ ঘৰলৈ অনা হল নাৰ্জিনাৰ মৃতদেহ নাৰী সৰ্বাহকাৰীয়ে প্ৰলোভনেৰে ওমানলৈ নিছিল নাৰ্জিনাক মেহবুব নামৰ বাংলাদেশী যুৱকজনে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ কলেৰা প্ৰাদুৰ্ভাৱক লৈ তিনিচুকীয়াত মন্ত্ৰী সঞ্জয় কিষাণৰ বৈঠক জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত স্বাস্থ্য বিভাগ শ্ৰম বিভাগ জনস্বাস্থ্য বিভাগৰ লগতে জিলাখনৰ 85খন চাহ বাগিচাৰ পৰিচালকৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় মন্ত্ৰীগৰাকী আৰু পেচিয়াৰ পৰা পাচলি আনিবলৈ গৈ সন্ধানহীন যোৰহাটৰ লাদৈগড়ৰ এজন লোক 24 মে'ৰ পৰা সন্ধানহীন হৈ থকা লোকজনৰ নাম হৈছে বাবলুৰ ৰহমান ৰফে বছিৰ চুইচ অফ হৈ আছে লোকজনৰ মোবাইল চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে সৰব বীৰ লাচিত থানা আৰক্ষীয়ে ন্যায় প্ৰদান কৰিবলৈ যোৱা বীৰ লাচিত থানাৰ সদস্যক ষড়যন্ত্ৰমূলকভাৱে জেল হাজোতলৈ প্ৰেৰণ কৰাৰ অভিযোগ বেলতলা তিনিআলিত বীৰ লাচিত থানাৰে সংঘাত হৈছিল বহিৰাগত ব্যৱসায়ৰ তিনিচুকীয়া জিলাৰ ফিলবাৰীত চোৰৰ সন্ত্ৰাস আৰক্ষী থানাৰ পৰা 50 মিটাৰ দূৰত্বত চোৰৰ সন্ত্ৰাস লৈ এতিয়া চিন্তিত হৈ পৰিছে ফিলবাৰীবাসী ফিলবাৰী বৰগাঁৱত চোৰে চলালে লুটপাট সোণাৰীত এজে ৱাই চি পিৰ প্ৰতিবাদ মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে ছাত্ৰ সংগঠনটোৱে প্ৰতিবাদমুখৰ সোণাৰী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয় বঙাইগাঁৱত নকল সোণসহ আৰক্ষীৰ জালত এজন লোক ধৃত লোকজন নজৰুল ইছলাম বঙাইগাঁৱৰ কুশিলা উত্তৰ পাৰত আৰক্ষীৰ অভিযান আৰক্ষীয়ে জব্দ কৰে তিনিখন নকল সোণৰ নাও নলবাৰীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নলবাৰী জিলা সমিতিয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰাৰ দাবীত অৱস্থা ধৰ্মঘট কাৰ্যসূচী তিনিঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে এ জে ৱাই চি পিয়ে তিনিচুকীয়াত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাবজানৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা জিৰণি চৰাত উদ্ধাৰ হৈছে মৃত মহিলাগৰাকী পথচাৰীয়ে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰক্ষীক জামুগুৰিহাটৰ ইটাখোলাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ইটাখোলাৰ 1নং মছজিদৰ পিছফালে উদ্ধাৰ হৈছে মৃতদেহটো ইটাখোলা আৰক্ষীয়ে মৃত লোকজনক উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত বোকাজানত 1,15,00,000 টকাৰ ড্ৰাগছসহ আৰক্ষী জালত 2 সৰবৰাহকাৰী ধৃত ডিমাপুৰৰ নিতাই দাস আৰু হোজাইৰ অমৃত দেৱনাথ ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন ৱেগনাৰ বাহনত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ হোজাই পুৰণি গাড়ী বিক্ৰীৰ নামত প্ৰবঞ্চকৰ জাল প্ৰবঞ্চকাৰে জে চি বি বিক্ৰী কৰি ৰঙাঘৰৰ আলহী হ'ল প্ৰবঞ্চক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে অভিযুক্ত নূৰ আহমেদ চৌধুৰীক দুৰ্ঘটনা নগাঁৱৰ শিক্ষাবিদ ডঃ ৰঞ্জন ভৰালীৰ মৃত্যু গুৱাহাটীৰ এখন ব্যক্তিগত হস্পিটেলত চিকিৎসাধীন হৈ আছিল ভৰালী আহত তেওঁৰ পত্নী পুত্ৰ এসপ্তাহ পূৰ্বে কাৰ্বি আংলঙৰ লাহংগী দুৰ্ঘটনাত পতিত হৈছিল পৰিয়ালটো মংগলদৈ জালুকবাৰী গাঁৱৰ মুৱামৰীয়া হৰি মন্দিৰত চুৰিকাট নগদ প্ৰায় 1.5 লাখ টকাৰ লগতে চোৰে লুটি নিলে মন্দিৰৰ বিভিন্ন সা সামগ্ৰী মংগলদৈ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মূল্যবৃদ্ধি ৰোধৰ দাবীত গোলাঘাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ গোলাঘাটৰ বাটা পইণ্টত সংগঠনটোৱে তিনিঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰক তীব্ৰ সমালোচনা কৰে লটাৰী খেলক লৈ কামপুৰৰ কচবাত উত্তপ্ত পৰিস্থিতি একাংশ লোকে ভাঙি লণ্ডভণ্ড কৰিলে লটাৰে খেলৰ বাবে নিৰ্মাণ কৰা প্ৰেক্ষাগৃহৰ চকী কচুৱা জাতীয় বিদ্যালয়ৰ সাহায্যাৰ্থে অনুষ্ঠিত হৈছিল এই লটাৰী খেলখন কলিয়াবৰত বিলাসী বাহনসহ 4 গৰু চোৰক আটক জখলাবন্ধা আৰক্ষী জালত 4 গৰু চোৰ ধৃত গৰু চোৰকেইটা হৈছে ৰূপহীয়াটৰ শফিকুল ইছলাম মাৰফত আলী মোবাৰক হুছেইন আৰু চামগুৰিৰ আছাদুল্লাহ সোণাৰীত হাতে লোটে ৰাইজৰ ওখত চোৰ ধৃত চোৰটো শিৱপানিকা 3নং ৱাৰ্ডত চুৰি কৰিবলৈ আহিছিল যুৱকজনে ঘৰত প্ৰৱেশ কৰোঁতে গৃহস্থই ধৰি চমজাই দিলে আৰক্ষীক মানকাছাৰ ড্ৰাগছসহ আৰক্ষী জালত 2 সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী চাকিৰুল ইছলাম আৰু মাহলম মানকাছাৰৰ নতুন বজাৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে 5 গ্ৰাম সন্দেহযুক্ত হেৰইন মূল্যবৃদ্ধিৰ বিৰুদ্ধে শিৱসাগৰত এ জে ৱাই চি পিৰ প্ৰতিবাদ শিৱসাগৰ জিলা সমিতিয়ে দৌলমুখ চাৰিআলিত ৰূপায়ণ কৰে ধৰ্মঘট যোগান বিভাগৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ প্ৰতিবাদকাৰী বিধ্বস্ত পথ মেৰামতিৰ দাবীত শিৱসাগৰত ৰাইজৰ প্ৰতিবাদ শিৱসাগৰ জিলাৰ শিমলুগুৰিত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে বাৰম্বাৰ আবেদন নিবেদনৰ পাছতো সু উত্তৰ নাপালে ৰাইজে লহাৰ সমীপৱৰ্তী আলিকুচিত গৰু চোৰৰ সন্তান গৃহস্থৰ গোহালিৰ পৰা 2টা গৰু লৈ উঠা হৈছে চোৰ আলিকুচিৰ পোনাধৰ নাথ নামৰ লোকজনৰ গোহালি সংঘটিত হৈছে চুৰিকাণ্ড আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ ব্যৰ্থতাক লৈ খুব ভুক্তভোগী মেৰাপানী সীমান্তৰ চাং খেতিত 1.5 কোটি টকা নিষিদ্ধ হেৰইনসহ 3 সৰবৰাহকাৰী আটক ধৃত সৰবৰাহকাৰী মেৰাপানীৰ আইনুল হক তফিক আলী আৰু আব্বু বক্কৰ
চেন্নাইত সন্ধানহীন বাক্সাৰ হালবাৰীৰ এজন লোক সন্ধানহীন লোকজন হৈছে পাটলাৰ জয়ন্তনাথ কৰ্মসূত্ৰে 15 মে'ত তামিলনাডুলৈ গৈছিল লোকজন তামিলনাডুৰ পৰা উভতাৰ পথত চেন্নাই ৰেল ষ্টেচনত নিৰ্দিষ্ট হৈছে জয়ন্তনাথ আগৰীয় ঘূৰ্ণীৰ বাবে গুৱাহাটী ব্ৰহ্মপুত্ৰত ফেৰী জাহাজ চলাচলত নিষেধাজ্ঞা আজিও গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা নিষিদ্ধ সামগ্ৰী আৰু শ্ৰমিক কঢ়োৱা নাওৰ চলাচল দিয়া হৈছে লহাৰ ফুলগুৰি পশ্চিম শালমৰাত বনদস্যু সন্ত্ৰাস দুৰ্বৃত্তই কাটি তহিলং কৰিছে ৰাজহুৱা স্পখানৰ গছ অৰবিন্দ পাটৰ নামৰ লোকজনৰ বিৰুদ্ধে উঠিছে অভিযোগ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট হোটেল মেনেজমেণ্ট প্ৰায় 15 গৰাকীমান যুৱকক তাত নটিছ দিছিলে আৰক্ষী থানাৰ পৰা নটিছ দিয়া হৈছিল তেওঁলোকক গতিকে এই ধৰণৰ এটা সাংঘাতিক এটা ঘটনা সংঘটিত হৈ গৈছিলে আছিলে বিহুৰ অনুষ্ঠান আৰু প্ৰকৃতিৰ যি এটা তাণ্ডৱ লীলা সৃষ্টি হ'ল সেইদিনা 27 এপ্ৰিলৰ কথা আমি কৈছোঁ আৰু সেইদিনাখন সেই ধুমুহাৰ বাবে পেণ্ডেল ভাগি পৰাৰ ফলত এটা সাংঘাতিক ধৰণৰ তাত পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু যিটো পৰিস্থিতিৰ বাবে তাৰ দৰ্শক কমিটি মানুহ আৰু আৰক্ষীৰ মাজত এটা সংঘৰ্ষ হ'ল আৰু তাৰ বাবে যিসকল তাত দৰ্শক আছিল তেওঁলোকো ভুক্তভোগী হ'ব লগা হ'ল বহুতো লোক আহত হ'ল বহুতে যিহেতু আৰক্ষীক শিলগুটি দলিওৱা দলি হ'ল আৰু আৰক্ষীয়েও বহু লোকক তেওঁলোকে পৰিস্থিতিৰ সাম কাটিবলৈ মাৰিব লগা হ'ল বা তাৰ পৰা খেদিব লগা হ'ল এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰ পাছত সেই অনুষ্ঠানটো তাত পাতিবলৈ দিয়া নাছিল আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বুলি ধাৰাপুৰত সেই জুবিন গাৰ্গৰ যিটো অনুষ্ঠান বাতিল হৈছিল 27 এপ্ৰিলত বিহুৰ অনুষ্ঠান সেই অনুষ্ঠানটো তাত পাতিবলৈ অনুমতি দিয়া নাছিল স্থানীয় আৰক্ষীয়ে কিন্তু তাৰ পাছতে যি বিহুৰ কমিটি আছিলে সেই বিহুৰ কমিটিয়ে তেওঁলোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকে আবেদন কৰিছিলে আৰু সেই আবেদন কৰাৰ পাছত উচ্চ ন্যায়ালয়ে সেই ৰায় দিছিল যে অনুষ্ঠানটো পাতিব পাৰিব আৰু জুবিন গাৰ্গক যাতে তাত আৰক্ষীয়ে প্ৰয়োজনীয় যি নিৰাপত্তা সেই নিৰাপত্তা প্ৰদান কৰে আৰু সেই নিৰ্দেশ দিছিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে এই নিৰ্দেশ দিয়াৰ পাছত কালি অৰ্থাৎ 25 মে'ত এই অনুষ্ঠানটো কালি পুনৰবাৰ পতা হৈছিলে আৰু য'ত জুবিন গাৰ্গে গীত পৰিৱেশন কৰিছিলে তেওঁৰ সহযোগী শিল্পীৰ সৈতে মঞ্চত দেখা পাইছে আপোনালোকে শিল্পীগৰাকীয়ে গীত পৰিৱেশন কৰি আছে খুব সুন্দৰ এটা অনুষ্ঠান হৈছে কিন্তু তাত ধাৰাপুৰৰ অধিকাংশ দৰ্শক জুবিন প্ৰেমীটো সকলোতে আছে কিন্তু ধাৰাপুৰৰ জুবিন প্ৰেমীসকল তেওঁলোক কালি অনুষ্ঠান চাবলৈ বহুখিনি লোক নাহিল আৰু বেছিখিনি তাত যিখিনি লোক আছে বিশেষকৈ মহিলাসকলৰ বাবে যিখিনি আসন সংৰক্ষিত কৰি থোৱা হৈছিল সেই মহিলাসকলৰ আসন সম্পূৰ্ণৰূপে খালী হৈ থাকিলে অৰ্থাৎ স্থানীয় যিসকল তাত মহিলা আছে কাৰণ তেওঁলোকে 27 এপ্ৰিলৰ দিনাখন এটা অনাকাংক্ষিত পৰিস্থিতি বা পৰিৱেশৰ সন্মুখীন হৈছিল তাৰ পাছত হয়তো তেওঁলোকৰ মনত শংকা হৈ আছিলে বা যিখিনি ঘটনা পৰৱৰ্তী সময়ত সংঘটিত হ'ল তাক লৈ তেওঁলোক অসন্তুষ্ট হৈ আছিলে আৰু সেইবাবে কালিৰ দিনটোত হয়তো তেওঁলোকে মৰমৰ শিল্পীগৰাকীৰ অনুষ্ঠান চাবলৈকো তেওঁলোক নাহিল অধিকাংশ ইয়াত চকী খালী হৈ থাকিলে বিশেষকৈ মহিলা যিসকল দৰ্শক সেইসকলৰ যি চকী বা তেওঁলোকৰ বাবে আছুতীয়াকৈ ৰখা যি স্থান সেয়া খালী হৈ থাকিলে বহুখিনি চকী আৰু তাত পৰৱৰ্তী সময়ত পুৰুষসকলক বহিবলৈ দিয়া হয় যিসকল সাধাৰণতে থিয় হৈ থাকে বা তেনেকুৱা লোকক বহিবলৈ দিয়া হ'ল কিন্তু যি ধৰণৰ জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে যেনেকুৱা ধৰণৰ এটা ভিৰ বা যেনেকুৱা ধৰণৰ দৰ্শকৰ সঁহাৰি দেখা পোৱা যায় সেই সঁহাৰি কিন্তু কালি নাছিল কাৰণ ধাৰাপুৰৰ স্থানীয় লোক বহুখিনি লোকে এই অনুষ্ঠান কালি তেওঁলোকে বৰ্জন কৰিছে কালি 25 তাৰিখৰ দিনটোত যি অনুষ্ঠান আছিল জুবিন গাৰ্গৰ সেই অনুষ্ঠান চাবলৈ তেওঁলোক নাহিল আৰু আমি যিহেতু আমি ছবি দেখুৱাইছোঁ দৃশ্য দেখুৱাইছোঁ ভিজুৱেলছ দেখুৱাইছোঁ আৰু দেখা পাইছে আপোনালোকে ভিজুৱেলছত যে কিমানখিনি চকী খালী হৈ আছে আৰু যিটো এটা ক্ৰাউড দেখা পোৱা যায় জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে যেনেকুৱা ধৰণৰ ভিৰ দেখা পোৱা যায় সেই ভিৰ কিন্তু কালি দেখা পোৱা নগ'ল ধাৰাপুৰত আৰু সেইটোৱে হৈছে আচল কথা যে শিল্পীগৰাকীয়ে মঞ্চত গীত পৰিৱেশন কৰি আছে সহযোগী শিল্পীৰ সৈতে সুন্দৰ অনুষ্ঠান হৈছে কিন্তু আৰু এইটো হৈছে জুবিন গাৰ্গৰ বিহুৰ বিশেষকৈ বহাগ বিহুত শিল্পীগৰাকী যিধৰণে য'ত য'ত অনুষ্ঠান আছিলে এইটো হৈছে তেওঁৰ কালি শেষৰটো অনুষ্ঠান আৰু শেষৰটো এই অনুষ্ঠান খুব সুন্দৰ অনুষ্ঠান হৈছে
জুবিন গাৰ্গে খুব সুন্দৰকৈ গীত পৰিৱেশন কৰিছে কিন্তু দৰ্শক কম দৰ্শক একেবাৰে নথকা নহয় দৰ্শক আছে কিন্তু যিমানখিনি দৰ্শক থাকিব লাগিছিল বা দেখা পাইছে আপোনালোকে এইসমূহ চকী খালী হৈ থাকিল এই ধৰণে কাৰণ মহিলাসকলৰ বাবে এয়া সংৰক্ষিত কৰি থোৱা হৈছিলে আসন সেই আসন এনেকৈয়ে খালী হৈ পৰি থাকিলে আৰু মহিলাৰ বাবে সংৰক্ষিত কৰি থোৱা আসনত পৰৱৰ্তী সময়ত থিয় হৈ থকা যিসকল পুৰুষ থাকে যুৱক থাকে সেইসকলক বহিবলৈ দিয়া হ'ল অৰ্থাৎ শ শ চকী খালী হৈ থাকিল জুবিন গাৰ্গৰ অনুষ্ঠানত কাৰণটো হ'ল সেইটোৱে যে 27 এপ্ৰিলৰ অনুষ্ঠানত যি এটা অনাকাংক্ষিত পৰিৱেশৰ সৃষ্টি হৈছিল আৰক্ষী কমিটিৰ লোক দৰ্শকৰ মাজত এটা অনাহত পৰিস্থিতিৰ সৃষ্টি হৈছিল শিল দলিয়াদলি হৈছিল বহুতো দৰ্শক তেওঁলোক আহত হৈছিল শিশুসকল আছিল আৰু সেই পৰিস্থিতিৰ পিছত যিহেতু হয়তো সেই লোকসকলে পুনৰবাৰ সেই অনুষ্ঠান চাব করিমগঞ্জৰ পাথাৰকান্দিত হিন্দু ধৰ্ম গ্ৰহণ এগৰাকী মুছলমান যুৱতীৰ প্ৰেমৰ বাবে যুৱতীগৰাকীয়ে ত্যাগ কৰিলে ইছলাম ধৰ্ম বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত শ্যাম ৰবিদাসৰ সৈতে আনুষ্ঠানিকভাৱে বিয়াত বহিল আমিনা মানকাছৰ বেদখলকাৰী সকীয়নী চক্ৰ বিষয়াৰ পথৰভূমিত দোকান দিয়া দোকানী সকীয়ালে চক্ৰ বিষয়াই পিপুলবাৰী প্ৰথম খণ্ড গাঁৱত মানকাছৰ ৰাজহ চক্ৰ বিষয়াই বেদখল কৰা ভূমি এৰি নিদিলে শীঘ্ৰে উচ্ছেদৰ অভিযান বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ বিটিআৰ চৰকাৰ বিটিআৰ অঞ্চলত বনাঞ্চলসমূহত অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে বিটিআৰৰ বন বিভাগে জামিনৰ ম্যাদ বৃদ্ধিৰ বাবে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ দিল্লী মুখ্যমন্ত্ৰী স্বাস্থ্যজনিত কাৰণৰ এসপ্তাহলৈ ম্যাদ বৃদ্ধিৰ বাবে আবেদন 1 জুনত অন্ত পৰিব অৰবিন্দ কেজৰিৱালৰ অন্তৱৰ্তী জামিনৰ ম্যাদ দিল্লীৰ বিবেক বিহাৰ থানাত নিউবৰ্ণ বেবী কেয়াৰ হস্পিটেলৰ স্বত্বাধিকাৰীক জেৰা আৰক্ষীয়ে জেৰা কৰে স্বত্বাধিকাৰী নবীন খেচি আৰু ডক্টৰ আকাশক প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহকো নেওচি ৰাজস্থানৰ ভাৰত পাকিস্তান সীমান্তত পহৰা দি আছে BSFৰ সেনাই আই এম ডিৰ তথ্য অনুসৰি জয়ছালমেৰত 68 ডিগ্ৰী চেলচিয়াছৰ অতিক্ৰম কৰা তাপমাত্ৰাই ভংগ কৰিছে এটা পূৰ্বৰ ৰেকৰ্ড বিচাৰ আবেদন নাকচৰ বিৰুদ্ধে ক্ষোভ এজন লোকৰ পঞ্জাৱৰ এজন লোকে নিজৰ ঘৰৰ ছাদত স্থাপন কৰিলে ষ্টেচু অফ লিবাৰ্টি আমেৰিকাৰ ভিছাৰ বাবে আবেদন কৰিছিল লোকজনে ম্যানমাৰৰ আইজলত বৃহৎ পৰিমাণৰ হেৰইন জব্দ চেলেচিৰ NEC জংচনৰ সমীপত হেৰইনসহ আৰক্ষী জালত এটা সৰবৰাহকাৰী জম্মু কাশ্মীৰৰ ৰজৌৰী জিলাত দালুগ্ৰা আৰু বাথনি গাঁৱৰ বনাঞ্চলত বনজুইৰ দুষ্কৃতিকাৰীয়ে অগ্নিসংযোগৰ ফলতে সংঘটিত হৈছে অগ্নিকাণ্ড সাগৰীয় ঘূৰ্ণী ৰিমলৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ কৰি দিয়া হৈছে কলকাতাৰ মেট্ৰ' সেৱা সাময়িকভাৱে বাতিল হৈছে বহুকেইখন বিমান আৰু ৰেল ৰিমলৰ বাবে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেচিডেঞ্চি পৰীক্ষা পশ্চিমবংগত সাগৰীয় ঘূৰ্ণী ৰিমলৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰিমলে দেওবাৰে খুন্দা মাৰে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত মৃত্যুবাৰ্ষিকীত দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক স্মৰণ পুৱাই ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধি ক্ষেত্ৰত নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বই পুষ্পাঞ্জলি অৰ্পণ কৰে ইজৰাইলৰ ৰাজধানী তেল আভিভত হামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ এই আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধই ধাৰণ কৰিছে নতুন ৰূপ ইজৰাইলৰ আক্ৰমণৰ প্ৰতিশোধ হামাছৰ শনিবাৰে দক্ষিণ গাজাৰ ৰাফা চহৰৰ এটা অঞ্চলত ইজৰাইলী সেনাই হত্যা কৰিছিল অৰ্ধশতাধিক লোকক নিৰ্বাচনী ফলাফলক লৈ আশাবাদী ভূপেন বৰা পূৰ্বতকৈ অসমৰ কংগ্ৰেছৰ আসন বাঢ়িব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ EVM কলৈ কপিল চিব্বালে কৰা আশংকাৰ কথা উনুকিয়ালে ভূপেন বৰাই তাৰপিছত নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছ কংগ্ৰেছত অচিৰে বৃহৎ সালসলনিৰ ইংগিত ভূপেন বৰা নিৰ্বাচনী ফলাফলক লৈ কংগ্ৰেছৰ কটাক্ষ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ আমি খানা বনাই পেলাই নিদিওঁ বিহু দল মাতি পলাই নাযাওঁ বুলি মন্তব্য ভৱেশ কলিতাৰ বিজেপিত সংঘাত নাই বুলি দাবী ভৱেশ কলিতাৰ লোকসভা নিৰ্বাচনৰ পাছত নিৰ্বাচন পাতিলেও বিজেপিয়ে 100খন আসন লাভ কৰিব বুলি দাবী কৰে ভৱেশ কলিতাই এক দেশ এক নিৰ্বাচনলৈ সমৰ্থন ভৱেশ কলিতাৰ আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ আঞ্চলিক দল লগ হ'লেও একো নহয় বুলি মন্তব্য কৰে ৰাজ্যিক সভাপতিগৰাকীয়ে উত্তৰ প্ৰদেশৰ বাৰাণসী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ NDA 44 আসন লাভ কৰাৰ পাছতে ৰাহুল গান্ধীয়ে সংবাদমেল পাতি EVMৰ বাবে পৰাস্ত হোৱা বুলি ক'ব বুলি মন্তব্য কৰিছে অমিত শ্বাহে 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ সোমবাৰে বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী আৰু জে পি নাড্ডাৰ প্ৰচাৰ সভা ওড়িশাত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ 4টা স্থানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ ভদ্ৰক জাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী মহানগৰীৰ বিদ্যালয়ত আগতীয়াকৈ আৰম্ভ পাঠদান পুৱা 7:30 বজাৰ পৰা বেটকচি উচ্চ মাধ্যমিক বিদ্যালয়ত আৰম্ভ হৈছে পাঠদান বিদ্যালয়খনত ফেনৰ লগত আছে খোৱা পানীৰ সু ব্যৱস্থা আজিও অসুস্থ সৰ্পই দৰ্শন কৰা তেজপুৰৰ ইলিমা বেগম
বিগত বৰ্ষত পেটিহাপৰ দংশন কৰিছিল মহিলাগৰাকীক চিকিৎসা গ্ৰহণৰ পিছতো আজি সম্পূৰ্ণৰূপে সুস্থ উদ্ধাৰ নাই মহিলাগৰাকীক উৎকট গৰমৰ পৰা সকাহ পালে গহপুৰবাসীয়ে খেতি পথাৰ পানী দেখি কৃষকসকলৰ মনলৈ আনন্দ ঘূৰি আহিছে গহপুৰত প্ৰান্তে প্ৰান্তে অব্যাহত আছে পাতলীয়া বৰষুণ সোণাৰীত উদ্ধাৰ দুষ্পাপ্য লাজুকী বান্দৰ গোৱালপথাৰ চাহ বাগিচাত বিচৰণ কৰি থকা অৱস্থাত উদ্ধাৰ হৈছে লাজুকী বান্দৰটো মাছপাতত অসম অৰুণাচল সীমান্তত খোৱা পানীৰ বাবে ৰাইজৰ মাজত হাহাকাৰ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত শুকাই গৈছে কোৱা নদীৰ পানী অসম অৰুণাচল সীমান্তৰ দলনী গাঁৱত অভাৱনীয় পৰিস্থিতি খৰাঙৰ কবলত জামুগুৰিহাটৰ কৃষক বৰষুণৰ অভাৱত কৃষকে সিঁচিব পৰা নাই কঠীয়া চিৰাল ফাট মেলিছে এতিয়া পথাৰত খৰাঙক লৈ অসহায় চিৰাং জিলাৰ বিজনীৰ কৃষক কঠীয়া সিঁচাৰ পাছতে বিজনীৰ নামজাই পাৰা পথাৰত মেলিছে চিৰাল ফাট চিৰাল ফাট মেলিছে তিতাবৰৰ পথাৰতো খৰাঙৰ বাবে কঠীয়া পাৰিব পৰা নাই কৃষকে অঞ্চলটোৰ বোকাজান শুকানজান ৰাইডাংজুৰি গোঁহাইগাঁও গড়জান মাটিখোলা হাবিগাঁও আদিত কৃষকৰ হাহাকাৰ অৱস্থা খৰাঙৰ বাবে বিপদস্ত তামোলপুৰ জিলাৰ গুৰেশ্বৰ কৃষক বৃহত্তৰ গুৰেশ্বৰ ৰাজচক্ৰৰ কৃষিপথাৰত এতিয়া দেখিবলৈ পোৱা গৈছে চিৰাল ফাট সোণালী জয়ন্তী বৰ্ষত পলাশবাৰী সাৰপাৰা মিলন সংঘ সোণালী জয়ন্তী কাৰ্যসূচীৰ লগত সংগতি ৰাখি ওলোৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা উৎকট গৰমৰ পৰা সকাহ কৰিমগঞ্জবাসীৰ ধুমুহা আৰু পাতলীয়া বৰষুণৰ বাবে বাংলাদেশ সীমান্তৱৰ্তী জিলাখনত হ্ৰাস পাইছে এতিয়া তাপমাত্ৰা বিগত তিনি চাৰিদিন ধৰি কৰিমগঞ্জত পাৰাস্তম্ভই স্পৰ্শ কৰিছিল 40 ডিগ্ৰী চিকঞ্জা ৰাষ্ট্ৰীয় উদ্যানৰূপে পৰিচিত হ'ব কোকৰাঝাৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ ঢলপানী আৰু লাওপানী বনাঞ্চল বি টি আৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীৰ ঘোষণা মৰিয়নীত প্ৰশাসনত পৰিণত অমৃত বৃক্ষ আন্দোলন গৰু ছাগলীয়ে ভক্ষণ কৰিলে অমৃত বৃক্ষ মৰিয়নীৰ 13 নং চেলেংগাঁও পঞ্চায়তৰ অধীনৰ লাওজান আৰু ৰণখাম গাঁৱত অমৃত সৰোবৰৰ পাৰত ৰোৱা হৈছিল 2000ৰো অধিক গছপুলি জলসম্পদ বিভাগৰ আঁচনিক লৈ আনন্দিত ওদালগুৰি নৈপৰীয়া ওদালগুৰি জিলাৰ বুকুৰ মাজেৰে বৈ যোৱা টুকলাই নৈৰ সুহত সহন এতিয়া সহনীয়াই নিশ্চিন্ন কৰিছে বহু গাঁও গোৱালপাৰা জিলাত প্ৰথমবাৰৰ বাবে সম্পন্ন এক জটিল অস্ত্ৰোপচাৰ 35 বছৰীয়া পুৰণি 15 কিলোগ্ৰাম ওজনৰ এটা টিউমাৰ অস্ত্ৰোপচাৰ সফলতাৰে সমাপ্ত কৰে দুধ নৈ স্ত্ৰীৰোগ বিশেষজ্ঞ ডঃ জয়কান্ত ৰাভাই সুৰাপান কৰি গাড়ী নচলাবলৈ আহ্বান অভিনেতা ৰবি শৰ্মাৰ গাড়ী চলাওঁতে ছিট বেল্ট লগোৱা ট্ৰেফিক ছিগনেল মানি চলিবলৈ আহ্বান জনালে অভিনেতাগৰাকীয়ে ৰবট নিৰ্মাণেৰে চমক শিৱসাগৰৰ যুৱ উদ্ভাৱক অভিজিৎ দ্বাৰা পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি সাজি উলিয়াইছে ৰবট পৰিচালিত হ'ব অসমীয়া ভাষাত পূৰ্বে অভিজিতে নিৰ্মাণ কৰিছে 50টাৰো অধিক সামগ্ৰী জাগিৰত প্ৰেছ ক্লাবৰ উদ্যোগত ডুঙাপৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা হৈছে এখনি সৰ্প সজাগতা সভা সৰ্প সুৰক্ষা দিয়ক নিজেও সুৰক্ষিত হওক শীৰ্ষক সজাগতা সভাত উপস্থিত থাকে বহু সংখ্যক গণ্য মান্য লোক অৰ্থেবাৰীৰ বামুণ্ডিত দুষ্প্ৰাপ্য কাছ উদ্ধাৰ চোৰাংকৈ বিক্ৰী কৰিবলৈ আনিছিল কাছটো আৰক্ষী অহাৰ উমান পাই পলাই পত্ৰং দিয়ে কাছ সৰবৰাহকাৰীয়ে অসমৰ ভ্ৰাম্যমান থিয়েটাৰ জগতত নৱতম সংযোজন ৰাজধানী থিয়েটাৰ থিয়েটাৰখনত চুক্তিবদ্ধ অভিনেতা মৃদুল ভূঞাৰ লগত বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী ভিন্ন স্বাদৰ 3খন নাটকেৰে ৰাইজে লৈ আহিব নাট্যদল নতুন বোলছবি ৰুদ্ৰৰ শ্বুটিঙত ব্যস্ত অভিনেতা ৰবি শৰ্মা ৰুদ্ৰ বোলছবিখন তেওঁৰ জীৱনৰ আটাইতকৈ বেছি একশ্যন ধৰ্মী হ'ব বুলি উল্লেখ কৰিছে অভিনেতাগৰাকীয়ে মহানগৰীৰ সগৌৰৱে জিলিকি আছে এখন চৰকাৰী বিদ্যালয় ব্যতিক্ৰম 1974 চনতে স্থাপিত লখৰাৰ বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয় বিদ্যালয়খনত আছে 9 শতাধিক ছাত্ৰ ছাত্ৰী বিভিন্ন গছ গছনি আৱৰি আছে বিদ্যালয়খন তামোলপুৰত 5 বছৰ আধৰুৱা পকী দলং প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2019 চনতে কুমাৰীকাটা চাৰিভেল্লা সংযোগী পথত আৰম্ভ কৰিছিল দলংখনৰ কাম ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ বাক্সাৰ ভাৰত ভূটান সীমান্তত শুকাই গৈছে নদ নদী এটোপাল পানী বিচাৰি এতিয়া হাহাকাৰ নৈপৰীয়া ৰাইজৰ দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ ফলত সৃষ্টি হৈছে খৰাং পৰিস্থিতি শুকাই গৈছে কৃষিপথাৰ কলিয়াবৰৰ কুঁৱৰী টোলত সৰ্পৰ আতংক এঘৰত ওলাইছে 30টাতকৈও অধিক সাপৰ পোৱালি সৰ্প মানৱ খ্যাত সঞ্জীৱ ডেকাই উদ্ধাৰ কৰে সৰ্পকেইডাল সাপ চাবলৈ ভিৰ কৰিলে অঞ্চলটোৰ লোকসকলে ৰঙাপাৰা ৰণী সেতু কাৰ্যত কদৰ্যময় পৰিৱেশ মাছৰ বজাৰত পৰিণত হৈছে এতিয়া পথছোৱা বহিৰাজ্যৰ পৰা অহা মাছ ভৰ্তি থাৰ্মকলৰ ভঙা চিঙা অংশ আৰু লেতেৰা পানীয়ে ঠাইখিনিত দুৰ্গন্ধময় পৰিৱেশৰ সৃষ্টি কৰিছে 8 বছৰে সম্পূৰ্ণ নহ'ল যোৰহাটৰ পানী যোগান প্ৰকল্প 374 কোটি টকীয়া প্ৰকল্পটো নিৰ্মাণৰ দায়িত্ব পাইছিল জি ডি চি এল নামৰ কোম্পানীটোৱে প্ৰকল্প সম্পূৰ্ণ হৈ নুঠাত চৰম অস্বস্তিত পৰিস্থিতিয়ে জনস্বাস্থ্য কাৰিকৰী বিভাগ মহানগৰীত একেলগে বিবাহত বহিল 16 জোৰা দৰা কইনা বশিষ্ঠৰ নতুন বজাৰ মৈদাম গাঁৱৰ দুৰ্গা মন্দিৰ প্ৰাংগণত সমূহীয়া বিবাহ অনুষ্ঠিত হৈছে
ফেয়ারিটল সোসাইটির উদ্যোগত অনুষ্ঠিত হয়েছে সমূহীয়া বিবাহৰ। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।